অসমৰ জাতীয় জীৱন নৰ ওপৰত সমৃদ্ধিশালী কৰিবৰ কাৰণে সত্তৰ দশকৰ প্ৰায় শেষৰ পিনে যি এক সুন্দৰ পৰিৱেশৰ সৃষ্টি কৰিছিল জাতীয় বিদ্যালয় বহুকেইজন কৰ্মকৰ্তাই, সেই সময়ত এই চিন্তাধাৰাৰ সৈতে আমিও যুক্ত হৈ পৰিছিলোঁ মানে বিশেষভাৱে। আৰু আজি সেই মানে বিদ্যালয় জাতীয় বিদ্যালয় সংস্থানে যিধৰণে সমগ্ৰ অসমতে জাতীয় জীৱন সমৃদ্ধ কৰিবৰ কাৰণে যিহেতু আটাইতকৈ ডাঙৰ অস্ত্ৰপাতি হৈছে কি যে আমাৰ ভাষা, আৰু ভাষাৰ লগতে আনুষংগিক আমাৰ বৌদ্ধিক দিশবিলাক, আৰু সেই ক্ষেত্ৰত জাতীয় বিদ্যালয়ৰ যিটো আন্দোলন বুলি ক'ব পাৰোঁ মই আজি সেই সময়তে আৰম্ভ হৈছিলে, সেই আন্দোলনে আজি এটা নতুন এটা ব্যাপক ৰূপ গ্ৰহণ কৰিছে। আৰু মই নিজেও মানে ধন্যবাদৰ পাত্ৰ বুলি মই ভাবোঁ সেইকাৰণেই যে ময়ো মানে সৌভাগ্যৱানেই, কাৰণ যিহেতু জাতীয় বিদ্যালয়ৰ পৰা যিসকল ছাত্ৰ ছাত্ৰীয়ে খুব নাম কৰি পেলাই পাছ কৰিছে, উত্তীৰ্ণ হৈছে, আৰু আমি যিধৰণে এটা সপোন দেখিছিলোঁ সেই সপোনবোৰ পূৰ্ণ কৰাৰ এটা পৰিৱেশ এতিয়া আহি পৰিছে। গতিকে আজি বৰমপুৰত আমাৰ পশ্চিম দৰঙৰ যি প্ৰায় ষোল্লখন চৈধ্যখন আমাৰ বিদ্যালয়ৰ শিক্ষকসকলে আহি পেলাই ইয়াতে আজি সুন্দৰভাৱে এটা অনুষ্ঠানৰ আয়োজন কৰিছে শিক্ষকসকলৰ, যিহেতু এটা কৰ্মশালাৰ দৰে। আৰু সেই শিক্ষকসকলৰ সৈতে মই এজন শিক্ষক আছিলোঁ যিহেতু, সেই পৰিৱেশৰ সৈতে খাপ খোৱাৰ বাবে মোৰ ভাল লাগিছে। আৰু আমি ভৱিষ্যতে এই আমাৰ এই অঞ্চলৰ জাতীয় বিদ্যালয়সমূহ যাতে সমৃদ্ধিশালী হয় শক্তিশালী হয় তাৰ কাৰণে মই মোৰ কাম কৰি যাম। দৰং জিলা জাতীয় বিদ্যালয় সমন্বয় সমিতিৰ উদ্যোগত এইবেলি এলানি আমি শিক্ষক প্ৰশিক্ষণ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আৰু প্ৰথমলানি আমি আমাৰ মঙ্গলেশ্বৰৰ পশ্চিম ফালৰ যিখিনি বিদ্যালয় আছিল সেই বিদ্যালয়খিনিৰ শিক্ষক শিক্ষয়িত্ৰীৰ বৰমপুৰ জাতীয় বিদ্যালয় ভেনু হিচাপে লৈ আজি আমাৰ প্ৰাক বিদ্যালয় গণিত, ইংৰাজী, সমাজ বিজ্ঞান আৰু বিজ্ঞান এই মোটামুটি পাঁচটা বিষয়ত আমি আমাৰ ইয়াত প্ৰশিক্ষণটো হ'ল। আৰু 157গৰাকী শিক্ষাৰ্থীয়ে ইয়াত প্ৰশিক্ষণ গ্ৰহণ কৰিলে। আৰু সমল ব্যক্তি হিচাপে আমি আমাৰ ডায়েটৰ সন্মানে মুকুট ভূঞা, আমাৰ মিৰণ দেৱী বাইদেউ আৰু আমাৰ অসম জাতীয় বিদ্যালয়ৰ যিখিনি পথ শিক্ষক হিচাপে আমাক প্ৰশিক্ষণ দিছিল তেওঁলোকে আহি এটা প্ৰশিক্ষণ দিলে। আমাৰ উদ্দেশ্যটো হ'ল আমি এটা আন্দোলন, শৈক্ষিক আন্দোলন আমি গঢ়ি তুলিছোঁ আৰু সেই শৈক্ষিক আন্দোলনটো আমি শ্ৰেণীকোঠাত আমি কৰিছোঁ। আৰু আমাৰ অসমীয়া ভাষাৰ লগতে আমাৰ ইংৰাজী আৰু হিন্দী ভাষাও যাতে আমাৰ ল'ৰা ছোৱালী ব্যুৎপত্তি লাভ কৰিব পাৰে তাৰ ওপৰত আমি গুৰুত্ব দি আমাৰ প্ৰশিক্ষণখিনি আমি চলাই আছোঁ। আজিৰ প্ৰশিক্ষণো আমাৰ বিভিন্ন বিদ্যালয় দৰং জিলাৰ বিভিন্ন বিদ্যালয় আহি ইয়াতে কৰিলে আৰু বৰ্তমান আমাৰ সমাপ্ত হ'ল। আৰু ইয়াত লগে লগে আমাৰ কেইগৰাকীমান আমাৰ বিশেষকৈ আমাৰ ভাৰ্গৱ দাস ভিতৰ কৰি সাংবাদিক কেইগৰাকীমান যথেষ্ট সাংবাদিক ইয়াত সমন্বয় ঘটিলে। আৰু আমি আমাৰ জাতীয় বিদ্যালয়ৰ তৰফৰ পৰা দৰঙৰ ফালৰ পৰা আমি এখন কিতাপ উলিয়াম বুলি ভাবিছোঁ। আমাৰ দৰঙৰ যিটো আমাৰ সাংস্কৃতিক সমল যদি হেৰাই যোৱা সমল আৰু দৰঙৰ বুৰঞ্জীৰ ওপৰত আমি আমাৰ জাতীয় বিদ্যালয়ৰ উদ্যোগত এখন আমি কিতাপ উলিয়াম বুলি ভাবিছোঁ। এই ক্ষেত্ৰত আমাৰ সাংবাদিক ভাৰ্গৱ দাস আৰু গণেশ দত্ত আৰু ঠিক তেনেকৈ আমাৰ এইখিনি আমি সমল লৈ আজি কৰিম বুলি ভাবিছোঁ। গতিকে আমাক সকলোৱে সহায়োগ কৰিব বুলি আমি আশা ৰাখিছোঁ। আৰু পুনৰ আমাৰ যিটো দ্বিতীয় লানি আমাৰ পৰীক্ষণ এইটো আমাৰ দলগাঁও জাতীয় বিদ্যালয়ত আমাৰ ভেনুটো দিছোঁ আৰু তাৰিখটো এতিয়ালৈকে আমাৰ ঠিক হোৱা নাই যদিও তাৰিখটো আমাৰ ঠিক হ'ব আৰু আগষ্টৰ 15 ভিতৰত আমি কৰিম বুলি ভাবিছোঁ। আৰু সকলোৰে সহযোগ কৰি আমাক এইটো সফল কৰি দিয়াৰ কাৰণে সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ।